আর ভাঙ খায় আর নে দিলে মারপিট করে আজি আপনা কি হগা না ভাই আজি এটু কারণে মারিছি কি লাগে তো পয়সা লাগে পয়সা নি দিব লগে বাপ কোন করে পড়া আমি কইছো আমি দিব নোয়ারি মে কারণে মারপিট করেছি মই তার মানে ঘর নে আছিল মই নগাঁওত আছিল নগাঁওৰ পৰা যেতিয়া ভণ্টিটো কেনেকুৱা মারপিট কৰিছে গিৰিয়েকে তাৰপিছত মোক ভণ্টিও ফোন মাৰিছিলে ঘৰৰ পৰাও ফোন মাৰিছে মাৰাৰ পিছত মই খুজিলোঁ কি হ'ল এনেকুৱা তেনেকুৱা ঝগড়া তাৰ গিৰিয়েকে লিকু ড্ৰাগছ খাই জুৱা খেলে তাক টকা দিব লাগে এনেকুৱা দুই তিনবাৰকৈ আমি টকা দিছোঁ তাৰ গিৰিয়েকৰ এনেকুৱা হৈছে ছোৱালীটোৰ ডিঙিত চেইন নাই চেইনটোও বনাই দিলোঁ চুৰি বনাই দিলোঁ সেইকেইটাও বিকি দিলে বিকি পেলাই সি ড্ৰাগছ খায় লিকু খায় কিহৰ বটলবিলাক সৰু সৰু বটলবিলাক কিনি আনি খায় জুৱা খেলে এনেকুৱা কৰে আজি ভণ্টিটোক চাৰে আঠটা বজাৰ পৰা মাৰপিট কৰি গধূলিলৈকে যি মাৰপিট কৰিছে মানে ক'বলৈ মতন নাই ডিঙিত ফাঁচি লগাই দিছে মুখ চুখ ফটাই দিলে মূৰত মাৰিলে পেটত মাৰিলে এইবিলাক খবৰ পাই পেলাই মই নগৰৰ পৰা আহিছোঁ আহি পেলাই পটিয়াতলি চাৰিআলি থানাত সোমাইছোঁ সোমাই পেলাই এনেকুৱা এটা ইজাহাৰকাৰী দিলোঁ দিয়াৰ পিছত থানাই আমাক হেল্প কৰিছে নাই কৰা বুলি নহয় অচি ছাৰে কৈছে ঠিক আছে আজি সন্ধিয়া হৈ গ'ল মইতো যাবলৈ নোৱাৰিম এইটো জেগাটো বেয়াকৰ জেগা হয় গাড়ী লৈ যাবলৈ নোৱাৰি তেতিয়া কি হ'ব মই ক'লোঁ ছাৰ আপুনি অলপ সেইখিনিত হেল্প মোক কৰিব মই ছোৱালীটোক উঠাই লৈ আহিম নহ'লে ৰাতি মাৰি পেলাব গৈ পেলাই চাওঁ এনেকুৱা অৱস্থা কৰিছে ছোৱালীটোক মানে ক'বলৈ মতন নাই মোক উল্টাকৈ ধমকি সিহঁতে ছোৱালী আনিবলৈ নিদিয়ে মাৰপিট বহুত কৰিছে মই চালোঁ মুখে নাকে মুখে তেজ ওলাই গ'ল দাঁত ভাঙি দিলে দাঁত দুই তিনিটা এতিয়ালৈকে হিলি আছে তাৰপিছত মই সেইখিনিত গৈ পেলাই অচি ছাৰক ফোন কৰিছোঁ ফোন কৰাৰ পৰা অচি ছাৰে কৈছে অঁ দি দিয়া সিহঁতৰ এই ছোৱালী সিহঁতক দি দিয়া আৰু গোটেই দিনৰ ভিতৰত সিহঁতৰ ট্ৰিটমেণ্ট চ্ৰেটমেণ্ট একো কৰা নাই আমি এতিয়া লৈ আহিলোঁ আনি পেলাই এই পটিয়াতলি চাৰিআলি থানাত আনিছোঁ অনাৰ পিছত সিহঁতে মেডিকেল কৰাইছে।